এইজন কালিয়া যিয়ে নিজৰ বছৰ কাৰণে কাম কৰি আছে লাগিলে তাৰ কাৰণে সি জান দিব পাৰে ই বহুকেইটা অপৰাধৰ লগত জড়িত হয় বস নহলে 10 লাখ নহলে পইচাটো কি হয় মই এটা পইচা দিব নোৱাৰিম মোৰ পাছ বিপদত পৰিছে পইচা দিবা না যদি বস্তি খালি করবি নিদিও মই পইচা নিদিও নেতা কেলা এইজন কালিয়াৰ বছ আজিলৈকে যিটো কামত হাত দিছে সেইটো সম্পূৰ্ণ কৰি আহিছে এতিয়া তেওঁ মাটিৰ কামত আমাৰ সেই বস্তুটোৰ কাম আনকালে আৰম্ভ কৰিব লাগে এই বস্তুটো চাৰিবাৰ মান কিন্তু তাত চুৰিয়াই ৰাজত্ব কৰে চুৰিয়া কোন চুৰিয়া চুৰিয়া বাচ্চাতে গেলি কাম ই হ'ল চুৰিয়া যি আনৰ ভাল চিন্তা কৰে আৰু নিজৰ বস্তু আনক অতি সহজে নিব নিদিয়ে বছৰ মাটি কি মই ইয়াত থকালৈ এই মাটি কাৰো বাপে কৰ নহয় ৰাতি তোৰ ভায়েৰেক মাৰি দিছে এই চাই সামা The hero of the nation, he's the one for salvation. He's got no competition. He's ঠিক আছে আজি ৰাতি পাৰ্টিটো হৈ যাওক তাৰপিছত দেখা খাই ল যিমান পাৰে সিমান খাই ল কেৱল মোক এই মাটিখিনি লাগে খাই ল আমি আছো চিন্তা নকৰো বছ যিমান পাৰে সিমান খা আৰু ল বস কিন্তু কালিয়াক মাৰিবই লাগিব মোৰ ডাক্তৰ খাই পেলাইছে আৰে মই টকা টেনচন কৰিছ খতম কৰি পেলাম খতম বছ তোক মই জান দি দিম বছ আমি আছো নহয় তারা মুখ গাড় গাড়ি তার ভাইয়েকক যেনেকৈ মাৰিছিলো তেনেকৈ তাকো মাৰি পলাই দিব আমি চিন্তা নকৰো বছ আমি তিনিও লিখিব পাৰিম আপুনি লগত চাই থাকক বছ মই যাব লাগে বস্তিটা মই বস্তিত যাব লাগে কালি যাম এই চাকনা কম He is the glory of the ocean. He is the great sensation. He's all real, no fiction. He's Zoo. এই বস্তু মই আগতেও কৈছিলো খালি নকৰো আৰু এতিয়াও নকৰো He is the glory of the ocean. He is the great sensation. He's all real, no fiction. He's Zoo. He is the hero of the nation. He's the one for salvation. He's got no competition. He's Zoo. The hero of the nation, he's the one for salvation. He's got no competition. He's Zoo.